ৰখিবুল হুছেইনলৈ মোৰ মোৰ প্ৰশ্ন যে আপোনাৰ এবাৰ বিধায়ক পথ খাৰিষ্টবাদেই এই কমলাক্ষদেৱ পুৰুষস্থ বসন্ত দাস শশী দাস তেওঁলোকৰ নাম মুখত উচ্চাৰণ কৰিবলৈ কিয় সাহস হোৱা নাই আৰু ৰখিবুলৰ এইটো চৰিত্ৰই মুছলমানৰ তেজেৰে হাত ৰঞ্জিত কৰি ৰাজনীতি কৰাই তেওঁৰ চৰিত্ৰ গতিকে তেওঁতো শ্বেৰমানসে মাৰিবলৈ চেষ্টা কৰিব মিয়াক মাৰিবলৈ চেষ্টা কৰিব কমলাক্ষ বসন্ত দাস শশী দাসৰ নাম পৰ্যন্ত উচ্চাৰণ কৰিবলৈ তেওঁৰ সাহস নাই তেওঁৰ ডেপুটি লিডাৰ আৰু তিনিজন বিধায়কে এইদৰে দলৰ বিৰুদ্ধে অপেনলি বিজেপিৰ হৈ মুক্ত প্ৰচাৰ চলাই আছে বিজেপিৰ হকে তেওঁলোকে এচেম্বলিত বিজেপিৰ ছাপৰ্টত কথা কৈছে তৎসতে তেওঁলোকৰ নামমুখত উচ্চাৰণ কৰিবলৈ দেখুৱাবলৈ নিচিনা সাহস নাই কাৰণ শ্বেৰমান হ'ল আৰু শ্বেৰমানৰ বিৰুদ্ধে বিধায়ক পদ খা খাৰিজ কৰিবলৈ লিখিছে বিভিন্ন কথা তেওঁ কৈ আছে কাৰণ শ্বেৰমান মানে মিয়া মুছলমান গতিকে মুছলমানক মাৰিহে তেওঁ নেতা হয় মুছলমানৰ তেজেৰে হাত ৰঞ্জিত কৰিহে তেওঁ নেতা হৈয়ে আছে ইমান দিন দলটোৱে দলটেক নাই কৰা মই কংগ্ৰেছত আছোঁ আপোনালোকে অকল আজমলে দেখিলেনে গৌৰৱ গগৈ গৌৰৱ গগৈক ভোট দিবলৈ মই তিনিদিন ফেচবুক লাইভ কৰিছোঁ যে আপোনালোকে গৌৰৱ গগৈ বিজয়ী কৰক মনোৰঞ্জন তালুকদাৰৰ হৈ প্ৰচাৰ কৰিছোঁ মই কংগ্ৰেছ দলত আছোঁ যদিও তেওঁলোকে মোক নিলম্বিত কৰি ৰাখিছে দলৰ ভিতৰত কি আলোচনা হয় কোনো কি নিৰ্দেশনা মোৰ ওচৰত আহে হাঁহি উঠিছে ভাই হাঁহি উঠিছে ৰকিবুল হুছেইন ডাঙৰীয়া আপোনাক মই প্ৰশ্ন কৰিছোঁ যে আপুনি দুহেজাৰ এক চনৰ পৰা ষোল্ল চনলৈ ইমান শক্তিশালী মন্ত্ৰী আছিলে তেতিয়া আপোনাৰ দিনত বৰপেটাত চাৰিজন মানুহক পিছফালৰ পৰা গুলীয়াই হত্যা কৰা হ'ল গোৱালপাৰাত প্ৰায় এঘাৰজন মানুহক হত্যা কৰা হ'ল ৰঙিয়াত চাৰিজন মানুহক সাতজন মানুহক হত্যা কৰা হ'ল দলগাঁৱত নিৰিখ কৃষক চাৰিজনক হত্যা কৰা হ'ল বাৰ চনৰ বি টি এ ডিত পাঁচ লাখ মানুহ গৃহহীন হ'ল তিনিশতকৈ অধিক মানুহ নিৰ্মমভাৱে নিহত হ'ল নৰসিংবাৰীত হত্যা হ'ল আপুনি তেতিয়া ক'ত লুকাই আছিলে কোনটো কচুৱনিত আপুনি লুকাই আছিলে দেৱৰত শইকীয়া ডাঙৰীয়া দেৱৰত শইকীয়া ডাঙৰীয়াই কমলক্ষদেৱ পুৰুষাসস্থ যিজন কংগ্ৰেছ লেজিচলেচৰ পাৰ্টীৰ ছেক্ৰেটাৰী আছিল মইতো একোৱে নাছিলোঁ পিয়নো নাছিলোঁ কংগ্ৰেছ দলৰ কমলক্ষদেৱ পুৰুষায়স্ত অ'পেনলি এচেম্বলিত বিজেপিৰ লগত বহিছে ছিট শ্বেয়াৰিং কৰিছে বিজেপিক ছাপৰ্ট কৰি আছে কংগ্ৰেছক গালি পাৰি আছে তেওঁহে মই এতিয়া আউটচাইড এচেম্বলি মোৰ কোনো হুইপ নাখাটে আউটচাইড এচেম্বলি এচেম্বলিৰ ভিতৰত কমাল্য় দে থ্ৰী লাইন হুইপ দিছেনে দেৱৰত শইকীয়া ডাঙৰীয়াক মই প্ৰশ্ন কৰিছোঁ এটা চকুৰে তেল দেখা এটা চকুৰে নিমখ দিখা আপোনালোকে বন্ধ কৰক মই অধ্যক্ষ মহোদয়ক অনুৰোধ জনাম আপোনালোকৰ যোগেদি এনি কমপ্লেইন এণ্ট শ্বুড কাম উইথ ক্লিন হেণ্ডছ ফৰ জাষ্টিছ যিকোনো অভিযোগকাৰীয়ে নিজৰ হাত চাফা কৰি আহিব লাগিব অধ্যক্ষ মহোদয়ক অনুৰোধ কৰিম এই অভিযোগ আউটৰাইড খাৰিজ কৰিব লাগে কাৰণ তেওঁলোকে কমলক্ষদেৱ পুৰুষস্থ বসন্ত দাস শশী দাসৰ বিষয়ে একো কোৱা নাই মই এইটো আহ্বান জনাইছোঁ নাও দ্য পিপুল উইল ডিচাই আৰু মই এটা কথা কৈ থওঁ মুছলমান সমাজলৈ সংখ্যালঘু সমাজলৈ এটা বাৰ্তা দিওঁ যে স্বাধীনতাৰ পিছৰ পৰা আপোনালোকে মেক্সিমাম সময়ত ভুল প্ৰতিনিধি নিৰ্বাচিত কৰিছে সেইকাৰণে আপোনালোকৰ সমস্যাবোৰো সমস্যা হৈয়ে থাকিলে বেছিভাগ সময়ত ভুল প্ৰতিনিধি নিৰ্বাচিত কৰিছে নিৰ্বাচনৰ সময়ত আৱেগিক নহয় আৰু দল মতকৈ বেছি গুৰুত্ব দিব লাগে প্ৰাৰ্থী যিজন প্ৰাৰ্থীয়ে আপোনালোকৰ ন্যায়ৰ হকে কাম কৰিব কথা ক'ব তেওঁলোকক গুৰুত্ব দিয়া আৰম্ভ কৰক